যে ৰাজ্যজুৰি আজি ভোগালীৰ উৎসাহ, যিহেতু আজি হেপাহৰ ভোগালী বিহু, গতিকে জাতীয় জীৱনত সুকীয়া পৰিচয় বহন কৰা প্ৰাণৰো প্ৰাণৰ ভোগালী বিহুটিক আদৰিছে অসমীয়াই। পুৱাই মেজিৰ শেষ ল'লে অসমীয়া আৰু অপায় অমংগল শান্তি নাশৰ কামনাৰে শৰাই নৈবেদ্য আগবঢ়াই মেজি জ্বলাই ৰাজ্যবাসীয়ে আজি আশীষ ল'লে অগ্নি দেৱতাৰ। মেজি জ্বলোৱাৰ পিছতে জ্যেষ্ঠজনক সেৱা জনাই আশীষ ল'লে প্ৰতিগৰাকী কনিষ্ঠ হয়। আৰু এই ভোগালী বিহুতেই সাতাম পুৰুষীয়া পৰম্পৰা, সংস্কৃতি আৰু ঐক্য লৈ অসমীয়াৰ মাজলৈ আহে প্ৰাণৰো প্ৰাণৰ ভোগালী বিহুটি। কৰোনা পৰিস্থিতিৰ মাজতে ৰাজ্যৰ সৰ্বতে দেখিবলৈ পোৱা গ'ল ভোগালীৰ পাৰাপাৰহীন উৎসাহ। এনেদৰে সকলোৱে মেজিৰ জুই জ্বলাই আৰু এনেদৰে এজনৰ আশীষ লোৱা পৰিলক্ষিত হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ হেঁপাহৰ ভোগালী বিহুৰ ছবি আমি আপোনালোকৰ মাজলৈ লৈ আহিম। লগতে মেজি জ্বলাই আজি যি পৰম্পৰা ৰক্ষা কৰি আহিছে প্ৰত্যেকগৰাকী অসমীয়াই, সেই পৰম্পৰা ৰক্ষা কৰাৰ দৃশ্য আমি আপোনালোকৰ মাজলৈ লৈ আহিবলৈ চেষ্টা কৰিম। আৰু দিগন্ত হাজৰিকা আছে এই মুহূৰ্তত পোনপতে সম্প্ৰচাৰ। দিগন্ত, আপোনাৰ কাষলৈ গৈছোঁ টিয়কৰ পৰা, আৰু প্ৰথমেই ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আৰু কি দেখুৱাব এই মুহূৰ্তত, কেনেধৰণৰ পৰিৱেশ টিয়কৰ? পৱন বৰগাঁও হয়, অসমবাসী ৰাইজকে বাপতি সাহোন ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো, উলগ জ্ঞাপন কৰিছো। যিহেতু সাতাম পুৰুষীয়া পৰম্পৰা ৰক্ষা কৰি আজি সমগ্ৰ অসমবাসীয়ে যিহেতু মাঘ বিহু উদযাপন কৰিছে, পুৱাই অগ্নি দেৱতাক সকলোৱে আচলতে সেৱা ধৰা পৰিলক্ষিত হৈছে। মই কাকজান বাম কুকুৰা চোৱা গাঁৱৰ দৃশ্যাংশ দেখুৱাইছো। এই মুহূৰ্ততে বয়োজ্যেষ্ঠসকলে আহি বুঢ়া মেজি জ্বলাই আচলতে মঘীয়া জুইৰ উত্তাপ লৈছে আৰু সমান্তৰালভাৱে সকলোৱে আচলতে অগ্নি দেৱতাক তেওঁলোকে প্ৰাৰ্থনা জনাইছে যে সমাজৰ পৰা অসূয়া অপ্ৰীতি দূৰ হওক, যে কভিডৰ দৰে যি আচলতে ভয়াৱহ শংকাসমূহ, সেই শংকাসমূহ সমাজৰ পৰা নাইকিয়া হওক, সকলোৱে শান্তিৰে বাস কৰক, এই আচলতে আশা কৰি আজি পুৱাই এই থেতুৱৈ ধৰা জাৰৰ মাজতে তেওঁলোকে আহি আজি অগ্নি দেৱতাক সেৱা কৰা পৰিলক্ষিত হৈছে। মই অকণমান পহিলাতে আপোনাৰ ওচৰলৈ আহিছোঁ, ভোগালী বিহুৰ উলগ জনাইছোঁ। খুব সুন্দৰভাৱে আজি গাঁৱৰ যি আচলতে পৰম্পৰা, সাতাম পুৰুষীয়া পৰম্পৰা ৰক্ষা কৰি মেজি ঘৰ মেজি জ্বলোৱা হৈছে। হয়, জয় জয়তে আমি এই নিউজ 18ৰ লগতে আমি সদু অসমবাসী ৰাইজলৈ যোৰহাট জিলা পূব ৰাজস্ব চাউখাত মৌজা বামকোৱাচা গাঁৱৰ ৰাইজৰ তৰফৰ পৰা ভোগালী বিহু লগ যাচিছোঁ আৰু সকলোকে ভোগালী বিহু শুভকামনা যাচিছোঁ। আজি আমি এই বৰ মেজি তলত সকলো সমবেত হৈছোঁ। আমি আশা কৰিছোঁ যে যিখিনি অসূয়া প্ৰীতি আছে সেইখিনি দূৰ হওক, এই মাঘৰ বিহুৰ অগ্নিত সকলোখিনি জাহ যাওক আৰু সমগ্ৰ ৰাইজলৈ সুশান্তি উভতি আহক, এইখিনি আমি কামনা কৰিছোঁ। ধন্যবাদ জনাইছোঁ, আপোনাকো সেৱা ধৰিছোঁ পুনশ্চ। যিহেতু আজি এই আচলতে বাম কুকুৰা চাহৰ এটা পৰম্পৰা আছে যে গাঁওখনত প্ৰত্যেক বছৰেই আমাৰ যিসমূহ আচলতে বৰমেজি পুৱাৰ বৰমেজি জ্বলোৱাৰ পিছতেই ইয়াতে বয়োজ্যেষ্ঠসকলক পৰম্পৰাগত জলপান, আমাৰ জলপানৰ দিহা কৰা হয় আৰু পিঠা পনাৰে বয়োজ্যেষ্ঠসকলক আপ্যায়ন কৰা পৰিলক্ষিত হয়। আৰু ইতিমধ্যে দেখিছোঁ যে মহিলাসকলে আহি আজি এনেধৰণে আচলতে জ্যেষ্ঠজনক সেৱা ধৰাৰ লগতে আচলতে ঘৰত আজি পিঠা পনাৰ যি আচলতে ভোগালীৰ যি আচলতে জলপান, সেই জলপান কিন্তু বয়োজ্যেষ্ঠসকললৈ আগবঢ়াই দিয়ে সেৱা ধৰি। আৰু সমান্তৰালভাৱে দিনৰ ভাগত ৰশ্মিতা ইয়াতেই আমাৰ যিসমূহ পৰম্পৰাগত খেল ধেমালি, সেই খেল ধেমালিসমূহ বৰমেজিৰ যি আচলতে তেওঁলোকে সেৱা ধৰাৰ পাছত সেই খেল ধেমালিসমূহ ইয়াত উদযাপন কৰে। জ্যেষ্ঠসকল আহিছে, মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, অকণমান আগলৈ আহিলে সুবিধা হ'ব। প্ৰথমতেই ভোগালী উলগ জনাইছোঁ, শুভেচ্ছা জনাইছোঁ। কেনেকুৱা আজিৰ কাৰ্যসূচী, কি কি থাকিব? দেখিছোঁ বৰমেজিৰ তলত সকলো একত্ৰিত হৈ সেৱা ধৰিছে, পিছৰ কাৰ্যসূচী কি কি থাকিব? হয়, জয় জয়তে মই সকলো অসমবাসী ৰাইজলৈ আমাৰ বাম কুকুৰাচোৱা গাঁৱৰ তৰফৰ পৰা ভোগালী বিহুৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু আজি আমি আয়োজন কৰিবলৈ লৈছোঁ ভোগালীৰ ধেমালি বুলি এটা অনুষ্ঠান, আৰু ইয়াত থাকিব দিনত খেল ধেমালি হ'ব, কিছুমান থলুৱা খেল, পিছল খুটা বগোৱা, ৰছী টনা, আপোনাৰ টেকেলি ভঙা, কুকুৰা ধৰা, কুকুৰা যুঁজ, হাঁহ ধৰা, এনেকুৱা এনেকুৱা প্ৰতিযোগিতাসমূহ আমি অন্তৰ্ভুক্ত কৰিছোঁ। আৰু আশা ৰাখিছোঁ আমাৰ অনুষ্ঠান বাকী সফল হোৱাত সকলোৱে সহায় কৰিব। আৰু লগতে আমি নিউজ 18ৰ সকলো কৰ্মকৰ্তালৈ আন্তৰিক অভিনন্দন জনাইছোঁ যে তেওঁলোকে আমাক এইখন সুবিধা দিছে।
ধন্যবাদ জানাইছো, আপোনাক ধন্যবাদ জানাইছো। মই মহিলাসকল আছে ৰশ্মিতা, মই এগৰাকী যুৱতীয়ে খুব সুন্দৰভাৱে আচলতে অসমীয়াৰ তামোল পাণৰ যি বঁটা, সেই বঁটা লৈ আচলতে ভকতসকলক, বয়োজ্যেষ্ঠসকলক সেৱা ধৰিবৰ বাবে ৰৈ আছে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছো, প্ৰথমতেই শুভেচ্ছা জনাইছো ভোগালী বিহুৰ। খুব সুন্দৰভাৱে আচলতে এই তামোলখনতেই অসমীয়াৰ বহুত কিবা কিবি লুকাই আছে। কেনেকুৱা এইবাৰ ঘৰত কেনেকুৱা ধৰণে আয়োজন কৰা হ'ল, দিনটো কেনেকুৱা ধৰণে? এইবাৰ আয়োজন বহুত ধুনীয়া হৈছে আৰু দিনটো বহুত ধুনীয়াকে যাব। আমাৰ ইয়াতে খেল হ'ব, ৰাতিলে প্ৰগ্ৰেম আছে, বহুত ধুনীয়াকে হৈছে এইবাৰ। ইতিমধ্যে জ্যেষ্ঠসকলক সেৱা ধৰা হৈ গৈছে? অঁ হৈ গৈছে, এয়া হেৰি আৰম্ভ হৈছে আৰু। ৰশ্মিতা, যদি মই অকণমান এই মুহূৰ্তত, যিহেতু অসমীয়াৰ জলপান, জলপানৰ ইয়াত দিহা কৰিছে, ইতিমধ্যে দেখিছে বৰমেজিৰ সন্মুখলৈ এয়া আগবঢ়াই দিছে আচলতে যি পিঠা পনা, অসমীয়াৰ পিঠা পনা, তিল পিঠা পৰা আৰম্ভ কৰি যিসমূহ আচলতে সুস্বাদু আচলতে পিঠা পনা ওলাই, সেইখিনি বৰমেজিৰ সন্মুখত আগবঢ়াই দিছে। আৰু যি পৰম্পৰা, সেই যি পৰম্পৰা, বৰমেজিৰ তলত একাপ এপিয়লা চাহৰ লগত তিল পিঠা, ঘিলা পিঠাৰ পৰা আৰম্ভ কৰি গাঁৱৰ মহিলাসকলে এনেধৰণে জ্যেষ্ঠজনৰ সন্মুখত আগবঢ়াই দিছে। সকলোৱে এটা কামনা কৰিছে যে আমাৰ এই যি ভোগৰ যি ভোগালী, সেই ভোগালীৰ জৰিয়তে সমৃদ্ধিশালী হওক, সকলোৰে মন সমৃদ্ধিশালী হওক, সকলোৰে আচলতে ঘৰখন, এই যি কামনা, এই কামনা কৰিছে। আৰু মখিয়া এই জুইকুৰাৰ জৰিয়তে কেৱল দেহৰ দেহেই নহয় যে মনটোকো সমৃদ্ধিশালী কৰি তোলক, তাৰেই সকলোৱে কিন্তু এই মুহূৰ্তত কামনা কৰিছে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছো, এই যি পৰম্পৰা আপোনালোকৰ গাঁওখনত দেখিবলৈ পোৱা যায়, প্ৰত্যেক দিনাই আচলতে মাঘৰ বিহুক লৈ আপোনালোকৰ এইখিনি দেখি চলি থাকে? এই আমাৰ কি হয়, এই আঘোণমহীয়া খেতি পথাৰ সামৰি আমাৰ এই কৃষকসকলে এই মাঘৰ মানে উৰুকাৰ দিনা যি মানে বৰমেজি আয়োজন কৰে, এই বৰমেজি সকলো আমাৰ ল'ৰা ছোৱালী বোৱাৰী বুঢ়া সকলো মানে গোট খাই ইয়াত আমাৰ পৰম্পৰাভাৱে আগৰ পৰা চলি আহিছে আৰু আগলৈও চলি থাকিব। এই তাকে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ সকলো অসমবাসী ৰাইজৰ আনন্দময় হওক, সুখময় হওক, ইয়াকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ জনাইছো। আৰু ৰশ্মিতা, গোটেই পৰিৱেশটো দেখিছে, প্ৰতিকূল বতৰ, প্ৰতিকূল বতৰেও কিন্তু তেওঁলোকক হাৰ মনাব পৰা নাই, সকলোৱে কিন্তু ওলাই আহিছে, গাঁওখনৰ মহিলাসকলৰ পৰা কণ কণ শিশুসকলৰ পৰা আৰম্ভ কৰি সকলো ওলাই আহিছে ৰশ্মিতা, আৰু দিনটো আজি খুব সুন্দৰভাৱে উদযাপন কৰিব, বৰমেজিৰ ওচৰত তেওঁলোকে কামনা কৰিব সমাজৰ পৰা অসীয় অপ্ৰীতি দূৰ হওক। ৰশ্মিতা নিশ্চয়কৈ অতীতৰ পৰা এই দৃশ্য দিগন্ত দেখুৱাইছে কেনেদৰে আচলতে মেজিৰ তলত সকলোৱে একগোট হৈ এনেদৰে গাঁৱৰ সকলো বয়োজ্যেষ্ঠসকল বা কনিষ্ঠসকল সকলোৱে মিলি এনেদৰে অগ্নিদেৱতাক সেৱা কৰিছে আৰু তাৰপিছতেই চাহ খাইছে। গতিকে দিগন্ত যিহেতু জীয়ৰী বোৱাৰী সকলো আছে, গতিকে বিহুৰো বতৰ, গতিকে এফাকি যদি বিহুগীত তেওঁলোকে আওৰাই এই সময়ত, যিহেতু সকলো আছে, জ্যেষ্ঠজনো আছে, কনিষ্ঠজনো আছে, আৰু ভোগালী বুলি ক'লেই আচলতে ভোগৰ উৎসৱ, গতিকে সকলোৱে মিলি এনেদৰে বিহু পাজি পালন কৰাৰ পৰিলক্ষিত হৈছে। আৰু এয়া আতিয়কৰ দৃশ্য আমি দেখুৱাই আছো দিগন্তৰ। ৰশ্মিতা যিহেতু আছে, জীয়ৰী সকলো আছে, বোৱাৰী সকলো আছে, আমি পূৰ্বতে দেখিছো খুব আনন্দ উল্লাস কৰে। এই মুহূৰ্তত মই যদি এই মহিলাসকলে সকলোৱে যদি এই মুহূৰ্তত এতিয়া দেখিছো সেৱা ধৰা হৈ গৈছে, আধ্যাত্মিকতা শেষ হৈছে, এই মুহূৰ্তত যদি খুব সুন্দৰভাৱে আজি যিহেতু ইয়াতে আনন্দত উঠলি উঠিব কিছু সময়ৰ পিছতে, খুব সুন্দৰ এটা বিহু নাম যদি জুৰি দিয়া হয় বেছি ধুনীয়া হ'ব। কাষত দেখিছো ইতিমধ্যেই খেল ধেমালিৰ কাৰণে সাজু হৈছে, কেনেকুৱা এটা সুন্দৰ বিহু নাম এই মুহূৰ্তত অতি কৈছে নেহত মুগানে মুহুৰা, ঐ তাতোত কৈছে নে হৰৈ মাকু, তাতোত কৈছে নে হয় বহাগৰ বিহু, তিয়ৈ ঐ নাপাতি কেনে মতি
নিশ্চয়কৈ দিবলৈ ধন্যবাদ জনাইছোঁ আপোনালৈ। আৰু তিয়কৰ পৰিৱেশ, এটা সুন্দৰ পৰিৱেশ, সকলোৱে একেলগে জুইৰ তাপতে সকলোৱে এনেদৰে আচলতে অগ্নিদেৱতাক সেৱা কৰিছে, লগতে ফাঁকি বিহু জুৰিছে আৰু তাৰপিছতে আছে খেল ধেমালি। গতিকে গাঁওখনত এক সুন্দৰ পৰিৱেশ তিয়কৰ এই দৃশ্য আমি দেখুৱাইছোঁ। আৰু প্ৰাণৰ ভোগালী বিহুক এনেদৰে হেঁপাহেৰে আদৰিছে সকলো অসমীয়াই। পুৱাই মেজি সেৱা লোৱাৰ পিছতেই কনিষ্ঠ জ্যেষ্ঠ সকলোৱে মিলি এনেদৰে বিহু পালন কৰা পৰিলক্ষিত হৈছে। আমি পুনৰ সেই বিহু গীতৰ মাজলৈ গৈছো দিগন্ত। ধন্যবাদ জনাইছো ৰশ্মিতা। মই যিহেতু কৈছো যে মহিলাসকলে খুব আনন্দ স্ফূৰ্তি কৰি আছে, মই পুনৰ এগৰাকী আইতা আছে, আইতাৰ মুখত খুব সুন্দৰভাৱে এটা বিহু নাম শুনিছিলো, অকণমান থিয় হৈ দিলে ভাল হ'ব। সকলোকে সকলোৱে সহযোগিতা কৰিব, আইতা আছে, আইতাই যিহেতু আজি ইয়াতে টেকেলি ভঙা খেল হ'ব, পিছল বাহত বগোৱা খেল হ'ব, এই মুহূৰ্তত যদি সুন্দৰ এটা বিহু নাম, সকলোৱে সহযোগিতা কৰিব। জয় জয়তে, মই নিউজ 18 তৰফৰ যোগেদি আহোঁ গাঁওবাসী হৈ। মই বাৰু এভাগ দুজনা গাই দিবলৈ আগবাঢ়িছো। বিহুতী আদৰ, বিহুতী সাদৰ, অ বিহুতী অসমৰ এনোৱা বিহুতী এৰিব লাগিলে ঐ ধন্যবাদ। বগীত চেষ্টা কৰিছে আৰু তিয়কৰ এই সুন্দৰ দৃশ্য দিগন্তই দেখুৱালে। দিগন্তই ধন্যবাদ জনাইছোঁ আন্তৰিকভাৱে আপোনাক। আৰু পুৱাই মেজিক শেষ লৈছে এনেদৰে অসমীয়া আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পুৱাৰ ভাগৰ এই পৰিৱেশ, ভোগালীৰ পৰিৱেশ আমি আপোনালোকৰ মাজলৈ লৈ আহিম, যিহেতু সাংবাদিকসকল বিভিন্ন ক্ষেত্ৰত বিভিন্ন স্থানত উপস্থিত আছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে উৰুকাৰ নিশা সকলোৱে লগে ভাগে এসাঁজ খোৱাৰ পিছতে আজি পুৱাৰ ভাগত মেজি জুই জ্বলাই সেই অসুৰীয়া অশান্তি নাশ কৰাৰ তেওঁলোকে প্ৰাৰ্থনা জনাইছে নেদেখাজনৰ ওচৰত, লগতে এনেদৰে জুই ধৰিছে। সমান্তৰালভাৱে ভেলাঘৰ যি তেওঁলোকে ভোগালী বিহুৰ উৰুকাৰ দিনা প্ৰস্তুত কৰে সেই ভেলাঘৰতো অগ্নিসংযোগ কৰিছে আৰু এনেদৰে মেজি জুইত শেষ লৈ সকলোৱে আশীষ লৈছে নেদেখাজনৰ।